বাঘেও নিচা কৰিবলৈ ললে। কলিযুগৰ আধুনিক বাঘ চোলাই মদ খালে বনৰজাই ধলং পলং হৈ খোজ বনৰজাৰ গাঁৱলৈ গৈছিল চিকাৰ বিচাৰি চিকাৰ নাপাই খাই থৈ দিলে চোলাই মদ খাদ্য বিচাৰি আহিছিল বাঘটো অন্য খাদ্য নাপালে পালে চোলাই মদহে উপায় নাপাই ভোকত খাই দিলে চোলাই মদকে তাৰ পিছৰ দৃশ্য এয়া নিচা দেশজনীয়াৰ কথা একোকে গম নাপায় বাঘটোৱে ধলং পলং হৈ মানুহৰ লগতেই খোজত খোজ মিলাই খোজকাঢ়িছে বাঘটোৱে বনৰজাৰ সন্মুখত কেইবাগৰাকীও মানুহ থকা স্বত্তেও চিকাৰ কৰা নাই বাঘটোৱে জনবসতি স্থানত বনৰজাই মুক্ত বিচৰণ কৰি মানুহ অথবা জীৱ জন্তু চিকাৰ কৰে চোলাই খোৱাৰ পিছত সকলো পাহৰিলে বনৰজাই বনৰজাক দৌৰি বিচৰণ কৰি মানুহ অথবা জীৱ জন্তু চিকাৰ কৰে চোলাই খোৱাৰ পিছত সকলো পাহৰিলে বনৰজাই বনৰজাক দৌৰি